এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, অসম চৰকাৰক ৰাজ্যখনৰ অৰ্থনৈতিক ক্ষেত্ৰত অসম পেট্ৰকেমিকেলছ লিমিটেডৰ প্ৰভাৱ সম্পৰ্কত অধ্যয়ন কৰি বিষয়টো কেন্দ্ৰীয় চৰকাৰৰ দৃষ্টিগোচৰ কৰিবলৈ কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ আহ্বান। অসম চৰকাৰে ঐতিহাসিক জোনবিল মেলাৰ ঐতিহ্য, পৰম্পৰা আৰু মূল্যবোধ জীয়াই ৰখাৰ উদ্দেশ্যে এটা সাংস্কৃতিক কেন্দ্ৰ গঢ়ি তোলাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিব বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘোষণা। দুজন নতুন মন্ত্ৰীৰ অন্তৰ্ভুক্তিৰে আজি অসম মন্ত্ৰী হোৱাৰ সম্প্ৰসাৰণ। তিনিচুকীয়াৰ বিজেপিৰ বিধায়ক সঞ্জয় কিষাণ আৰু মাহমৰাৰ বিধায়ক যোগেন মোহনৰ স্বতন্ত্ৰ ৰাজ্যিক মন্ত্ৰী হিচাপে শপতগ্ৰহণ। বিজেপিৰ জ্যেষ্ঠ নেতা ৰঞ্জিত কুমাৰ দাসৰ পৰৱৰ্তী কাৰ্যকালৰ বাবে পুনৰ দলৰ ৰাজ্যিক সভাপতি হিচাপে দায়িত্ব গ্ৰহণ। আৰু গুৱাহাটীত অনুষ্ঠিত তৃতীয় খেলো ইণ্ডিয়া সমাৰোহত আজি লাভ কৰা দুটা সোণ আৰু এটা ৰূপৰ পদকসহ অসমৰ মুঠ পদকৰ সংখ্যা 35টালৈ বৃদ্ধি, 171টা পদকেৰে মহাৰাষ্ট্ৰ পদক তালিকাৰ শীৰ্ষত। কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে অসম চৰকাৰক ৰাজ্যখনৰ অৰ্থনৈতিক ক্ষেত্ৰত অসম পেট্ৰকেমিকেলছ লিমিটেডৰ প্ৰভাৱ সম্পৰ্কে অধ্যয়ন কৰি বিষয়টো কেন্দ্ৰীয় চৰকাৰৰ দৃষ্টিগোচৰ কৰিবলৈ আহ্বান জনাইছে। আজি গুৱাহাটীত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৈতে ৰাজ্যখনৰ তেল আৰু প্ৰাকৃতিক গেছ খণ্ডৰ সৈতে জড়িত বিভিন্ন বিষয় সম্পৰ্কে আলোচনা কৰি শ্ৰীপ্ৰধানে এই আহ্বান জনায়। তেওঁ উত্তৰ পূৰ্বাঞ্চলৰ তেল আৰু প্ৰাকৃতিক গেছ খণ্ডৰ সম্ভাৱনা সন্দৰ্ভত ইতিবাচক মত প্ৰকাশ কৰে। লগতে ৰাজহুৱা খণ্ডৰ উদ্যোগ অসম পেট্ৰকেমিকেলছ লিমিটেড আৰু অসম হাইড্ৰ কাৰ্বন এণ্ড এনাৰ্জি কোম্পানী লিমিটেডৰ প্ৰতিনিধিয়ে দুটাই উত্থাপন কৰা দাবীৰ বিষয়সমূহ পৰ্যালোচনা কৰাৰ আশ্বাস দিয়ে। বৈঠকত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কয় যে ব্ৰহ্মপুত্ৰ ক্ৰেকাৰ আৰু পলিমাৰ লিমিটেডলৈ কেন্দ্ৰীয় চৰকাৰে আগবঢ়োৱা সহায় সহযোগিতাই সমগ্ৰ অঞ্চলটোৰ আৰ্থিক সামাজিক বিকাশত গুৰুত্বপূৰ্ণ প্ৰভাৱ পেলাব। বৈঠকত অসম পেট্ৰকেমিকেলছ লিমিটেডলৈ ৰাজসাহায্য আগবঢ়াবলৈ প্ৰতিষ্ঠানটোৰ প্ৰতিনিধিয়ে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক অনুৰোধ জনায়। অসম চৰকাৰে ঐতিহাসিক জোনবিল মেলাৰ ঐতিহ্য, পৰম্পৰা আৰু মূল্যবোধ জীয়াই ৰখাৰ বাবে এটা সাংস্কৃতিক কেন্দ্ৰ গঢ়ি তোলাৰ ক্ষেত্ৰত সকলো প্ৰকাৰে সহায় সহযোগিতা আগবঢ়াব। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি মৰিগাঁও জিলাৰ পৰম্পৰাগত জোনবিল মেলা উপলক্ষে আয়োজিত সভাত মুখ্য অতিথি হিচাপে অংশ লৈ দিয়া ভাষণত এই কথা ঘোষণা কৰিছে। তেওঁ লগতে এই ক্ষেত্ৰত তৎকালে বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ মৰিগাঁও জিলাৰ উপায়ুক্তক নিৰ্দেশ দিছে। তিৱা সমাজৰ ঐতিহ্য, সামাজিক সাংস্কৃতিক পৰম্পৰা আৰু মূল্যবোধ অতি শক্তিশালী বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে এখন প্ৰাণৱন্ত সমাজ গঢ় দিয়াৰ ক্ষেত্ৰত এই জনজাতিৰ সাংস্কৃতিক জীৱনশৈলীয়ে সুকীয়া মাত্ৰা প্ৰদান কৰি আহিছে। মুখ্যমন্ত্ৰীয়ে জোনবিল মেলা বিশ্ববাসীৰ বাবে আকৰ্ষণৰ কেন্দ্ৰ হৈ পৰিব বুলিও আশা প্ৰকাশ কৰিছে। আৰু সেইবাবে মই আজি ঘোষণা কৰিছো, আগন্তুক দিনত মোক কৈছে ৰমাকান্ত দেৱীৰামৰীয়াই, আপুনি 10 কোটি টকা ঘোষণা কৰক। হয়নে? কিন্তু মই ভাবো যে এই ক্ষেত্ৰত দুয়োগৰাকী মাননীয় মন্ত্ৰী বিজুত হাজৰিকা ডাঙৰীয়া আৰু ৰমাকান্ত দেৱীৰামৰীয়াই বিশেষজ্ঞ অভিযন্তাৰ সৈতে অলপ আলোচনা কৰি অত্যাধুনিক ৰূপত আমি কেনেধৰণে এই জোনবিল মেলাত সাংস্কৃতিক কেন্দ্ৰ আমি গঢ় দিব পাৰো, এই ক্ষেত্ৰত ডি পি আৰ প্ৰস্তুত কৰি যিমান টকা লাগে সেইখিনি টকা আমি দিবলৈ অসম চৰকাৰৰ লগত যে ৰাজ্য চৰকাৰে শাসনভাৰ লোৱাৰ 3 মাহৰ ভিতৰতে কমেও 70টা জাতি জনগোষ্ঠীৰ সংগঠনৰ সৈতে আলাপ আলোচনাৰ মাধ্যমেৰে তেওঁলোকৰ বিভিন্ন সমস্যা সম্পৰ্কে অৱগত হোৱাৰ লগতে পৰৱৰ্তী পৰ্যায়ত সমস্যাসমূহ সমাধানৰ চেষ্টা চলাই আহিছে। শাসন প্ৰসংগত মুখ্যমন্ত্ৰীয়ে বৰ অসমৰ নিৰ্মাতা চাওলুং চুকাফাৰ লগতে 600 বছৰ ধৰি অসমত ৰাজত্ব কৰা স্বৰ্গদেউসকলৰ স্মৃতি সংৰক্ষণৰ বাবে স্বৰ্গদেউ স্মৃতিৰ ক্ষেত্ৰ নিৰ্মাণৰ বাবে চৰকাৰে পদক্ষেপ লৈছে বুলি জানিবলৈ দিয়ে। আজিৰ এই অনুষ্ঠানত স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ ৰাজ্যিক মন্ত্ৰী পীযুষ হাজৰিকা, মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰী, জিলা উপায়ুক্ত ঋতুৰাজ বৰা প্ৰমুখ্যে ভালেমান ব্যক্তিয়ে অংশগ্ৰহণ কৰে। এই সভাতে মুখ্যমন্ত্ৰীয়ে গোহাৰজা দীপ সিং দেওৰজা আৰু অন্য 18গৰাকী ৰজাক 1,00,000 টকাকৈ ৰাজভাট্টা প্ৰদান কৰে। দুজন নতুন মন্ত্ৰীৰ অন্তৰ্ভুক্তিৰে আজি অসম মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ ঘটোৱা হৈছে। তিনিচুকীয়াৰ বিজেপিৰ বিধায়ক সঞ্জয় কিষাণ আৰু মাহমৰা সমষ্টিৰ বিধায়ক যোগেন মোহনে স্বতন্ত্ৰ ৰাজ্যিক মন্ত্ৰী হিচাপে আজি শপত গ্ৰহণ কৰে। এই উপলক্ষে ৰাজভৱনত আয়োজিত এটা অনুষ্ঠানত ৰাজ্যপাল অধ্যাপক জগদীশ মুখীয়ে তেওঁলোকক পদ আৰু গোপনীয়তাৰ শপত বাক্য পাঠ কৰোৱায়। আজি সন্ধিয়াৰ ভিতৰত তেওঁলোকক দপ্তৰৰ দায়িত্ব দিয়া হ'ব। উল্লেখযোগ্য যে সোণোৱাল মন্ত্ৰীসভাৰ দুগৰাকী মন্ত্ৰী তপন কুমাৰ গগৈ আৰু পল্লৱ লোচন দাস সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পৰিপ্ৰেক্ষিতত মন্ত্ৰীসভাত 2খন আসন খালী হৈ আছিল। আজি শপতগ্ৰহণ অনুষ্ঠানত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য, উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ লগতে কেইবাগৰাকী মন্ত্ৰী, বিধায়ক আৰু ৰাজ্য চৰকাৰৰ শীৰ্ষ পৰ্যায়ৰ কেইবাগৰাকী বিষয়া উপস্থিত আছিল।
ইফালে শপত গ্ৰহণৰ পাছতে মুখ্যমন্ত্ৰীয়ে দুয়োগৰাকী নতুন মন্ত্ৰীক অভিনন্দন জ্ঞাপন কৰাৰ লগতে তেওঁলোকক নতুন দায়িত্ব নিষ্ঠাৰে পালন কৰিবলৈ শুভেচ্ছাও জ্ঞাপন কৰে। মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে কয় যে দুয়োগৰাকী মন্ত্ৰীয়ে তেওঁলোকৰ ওপৰত অৰ্পণ কৰা দায়িত্ব সুন্দৰভাৱে পালন কৰিব পাৰিব। প্ৰধানমন্ত্ৰী আৱাস যোজনা চহৰাঞ্চল আঁচনিৰ অধীনত হেনো নতুন গৃহ নিৰ্মাণৰ বাবে অনুদান দিয়াৰ ব্যৱস্থা আছে? নিজৰ মাটিত যদি কোনোবাই কেঁচা ঘৰ সাজি আছে আৰু এতিয়া পকা ঘৰ সাজিব বিচাৰিছে, তেওঁৰ মাহিলী আয় যদি 25,000 কম, তেওঁ সেই অনুদানৰ সুবিধা ল'ব পাৰে। পৰিয়ালৰ মুৰব্বীৰ ফটো আৰু পাছবুক, সদস্যৰ আধাৰ কাৰ্ড, মোবাইল নম্বৰ, ম্যাদী মাটিৰ জমাবন্দী আৰু মাটিৰ পট্টা জমা দিলেই হ'ল। আবেদনসমূহ পৌৰ নিকায়, পৌৰ নিগম আৰু উন্নয়ন প্ৰাধিকৰণৰ কাৰ্যালয়ত উপলব্ধ থাকিব। মন্ত্ৰী অতুল বৰাই কয়, সকলোৰে সপোন ঘৰ হ'ব আপোন। শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাস পৰৱৰ্তী 3 বছৰীয়া কাৰ্যকালৰ বাবে পুনৰ দলটোৰ ৰাজ্যিক সভাপতি হিচাপে নিৰ্বাচিত হৈছে। আজি গুৱাহাটীৰ শংকৰদেৱ কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহত বিজেপিৰ ৰাজ্যিক সভাপতি পদৰ সাংগঠনিক নিৰ্বাচনত শ্ৰীদাস বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হয়। আজি সাংগঠনিক নিৰ্বাচনৰ কেন্দ্ৰীয় পৰ্যবেক্ষক ৰূপে কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান উপস্থিত আছিল। অনুষ্ঠানত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, নেডাৰ আহ্বায়ক ডঃ হিমন্ত বিশ্ব শৰ্মাও উপস্থিত আছিল। মুখ্যমন্ত্ৰী শ্ৰী সোণোৱালে বিজেপিৰ নৱনিৰ্বাচিত ৰাজ্যিক সভাপতিগৰাকীক অভিনন্দন জ্ঞাপন কৰি বিজেপিৰ কৰ্মকৰ্তাসকলক অনাগত সময়ত শ্ৰীদাসে উৎসাহিত কৰাৰ লগতে তেওঁৰ নেতৃত্বত দলটোক আৰু অধিক শক্তিশালী কৰিব পৰা যাব বুলি মন্তব্য কৰে। উল্লেখযোগ্য যে যোৱা 15 ডিচেম্বৰত শ্ৰীদাসৰ 3 বছৰীয়া কাৰ্যকালৰ অন্ত পৰিছিল। গুৱাহাটীত চলি থকা তৃতীয় খেলো ইণ্ডিয়া যুৱ ক্ৰীড়া সমাৰোহত অসমে আজি 2 সোণ আৰু 1 ৰূপৰ পদক অৰ্জন কৰে। ইয়াকে লৈ 11টা ৰূপ আৰু 13টা ব্ৰঞ্জসহ অসমৰ মুঠ পদকৰ সংখ্যা 35টা হৈছেগৈ। এই ক্ৰীড়া সমাৰোহৰ পদক তালিকাৰ 1ম স্থানত থকা অসমৰ শিৱাংগী শৰ্মাই আজি সাঁতোৰৰ 400 মিটাৰ ফ্ৰী ষ্টাইল শাখাত সোণৰ পদক অৰ্জন কৰে। ইয়াকে লৈ সমাৰোহত এতিয়ালৈকে শিৱাংগীয়ে 3টা সোণৰ পদক অৰ্জন কৰিছে। আনহাতে লন বলৰ ডাবলছত অসমৰ সঞ্জীৱ পাণ্ডে আৰু অভিলাষ সন্দিকৈৰ যুটীয়ে সোণৰ পদক অৰ্জন কৰিছে। ইফালে ছোৱালীৰ 21 বছৰ অনুৰ্ধৰ সাঁতোৰৰ 400 মিটাৰ ৰিলেত অসমৰ দলটোৱে ৰূপৰ পদক অৰ্জন কৰে। এই দলটোত আছে শিৱাংগী শৰ্মা, ৰিণিতা গগৈ, অনুভূতি বৰুৱা আৰু ছয়দা অন্তৰা জাইমা। লন বলৰ ল'ৰাৰ ষ্টিপল শাখাত ঝাৰখণ্ডৰ হাতত পৰাজিত হৈ অসমে ব্ৰঞ্জৰ পদক অৰ্জন কৰিছে। ইফালে 21 বছৰ অনুৰ্ধৰ ল'ৰাৰ ফুটবলত অসমে কৰ্ণাটকক 5-1 গ'লৰ ব্যৱধানত পৰাজিত কৰি ছেমি ফাইনেলত প্ৰৱেশ কৰিছে। অসমে মহাৰাষ্ট্ৰৰ বিৰুদ্ধে ছেমি ফাইনেলত অৱতীৰ্ণ হ'ব। উল্লেখযোগ্য যে 49টা সোণসহ 171টা পদকে মহাৰাষ্ট্ৰৰ পদক তালিকাৰ শীৰ্ষস্থান অক্ষুণ্ণ ৰাখিছে। আনহাতে 40টা সোণসহ 125টা পদকেৰে হাৰিয়ানা দ্বিতীয় স্থানত আৰু 26টা সোণসহ 83টা পদকেৰে দিল্লী তৃতীয় স্থানত আছে। প্ৰতিযোগিতাত কাইলৈ বেডমিণ্টন, বাস্কেটবল, বক্সিং, হকী, খো খো, লন বল, সাঁতোৰ, টেনিছ, ভাৰোত্তোলন আৰু মল্লযুঁজৰ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। ছাৰ্বিয়াত অনুষ্ঠিত 9ম নেচনছ কাপ আন্তঃৰাষ্ট্ৰীয় বক্সিং প্ৰতিযোগিতাত অসমৰ পুইলাও বসুমতাৰী আৰু ভাগ্যৱতী কছাৰীয়ে ছেমি ফাইনেলত প্ৰৱেশ কৰিছে। ভাৰতৰ মুঠ 6গৰাকী খেলুৱৈয়ে ছেমি ফাইনেল খেলাৰ যোগ্যতা অৰ্জন কৰিছে। জনসাধাৰণৰ জীৱনৰ সুৰক্ষা আৰু পথ দুৰ্ঘটনা হ্ৰাস কৰাৰ লক্ষ্যৰে যোৱা 11 জানুৱাৰীৰ পৰা সমগ্ৰ দেশজুৰি অব্যাহত থকা পথ সুৰক্ষা সপ্তাহৰ সামৰণি পৰিছে। এই উপলক্ষে আজি কামৰূপ জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত সামৰণি অনুষ্ঠানৰ আয়োজন কৰা হয়। অনুষ্ঠানত অংশগ্ৰহণকাৰী সমল ব্যক্তিসকলে পথ দুৰ্ঘটনা ৰোধ কৰাৰ ক্ষেত্ৰত সজাগতা অৱলম্বন কৰিবলৈ জনসাধাৰণক আহ্বান জনায়। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগৰ আজি নিশা 8:30 বজাৰ দৃষ্টিপাত অনুষ্ঠানত স্বাস্থ্য বিভাগৰ ৰাজ্যিক মন্ত্ৰী পীযুষ হাজৰিকা সমল ব্যক্তি হিচাপে উপস্থিত থাকিব। অসম চৰকাৰক ৰাজ্যখনৰ অৰ্থনৈতিক ক্ষেত্ৰত অসম পেট্ৰকেমিকেলছ লিমিটেডৰ প্ৰভাৱ সম্পৰ্কে অধ্যয়ন কৰি বিষয়টো কেন্দ্ৰীয় চৰকাৰৰ দৃষ্টিগোচৰ কৰিবলৈ কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ আহ্বান। অসম চৰকাৰে ঐতিহাসিক জোনবিল মেলাৰ ঐতিহ্য, পৰম্পৰা আৰু মূল্যবোধ জীয়াই ৰখাৰ উদ্দেশ্যে এটা সাংস্কৃতিক কেন্দ্ৰ গঢ়ি তোলাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিব বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘোষণা। 2জন নতুন মন্ত্ৰীৰ অন্তৰ্ভুক্তিৰে আজি অসম মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ। তিনিচুকীয়াৰ বিজেপিৰ বিধায়ক সঞ্জয় কিষাণ আৰু মাহমৰাৰ বিধায়ক যোগেন মোহনৰ স্বতন্ত্ৰ ৰাজ্যিক মন্ত্ৰী হিচাপে শপত গ্ৰহণ আৰু গুৱাহাটীত অনুষ্ঠিত তৃতীয় খেলো ইণ্ডিয়া সমাৰোহত আজি অসমৰ লন বলৰ ছিংগলছত অনিন্দিতা কাকতি ৰূপৰ পদক অৰ্জন। এতিয়াৰ আঞ্চলিক বাতৰি ইমানতে অন্ত পৰিল।